নমস্কাৰ, হেল্ল' ডাক্তৰ অনুষ্ঠানলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ আৰু প্ৰথমতে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ অনুষ্ঠানটিক ইমানখিনি মৰম দিয়াৰ বাবে। হেল্ল' ডাক্তৰ অনুষ্ঠানত আমি প্ৰত্যেকদিনে স্বাস্থ্যৰ লগত জড়িত একোগোটি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আমি কথা পাতিবলৈ চেষ্টা কৰোঁ। আজিও আমি কথা পাতিম ৰক্তৰ লগত জড়িত বিভিন্ন ৰোগ সম্পৰ্কে, কেনেকুৱা কেনেকুৱা ধৰণৰ ৰক্তৰ ৰোগ হ'ব পাৰে, ইয়াৰ চিকিৎসা কেনেকুৱা ধৰণৰ, আটাইবোৰ কথা আজি আমি পাতিবলৈ চেষ্টা কৰিম। আৰু এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি বিশেষভাৱে আমন্ত্ৰণ জনাই আনিছোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ক্লিনিকেল হেমাটলজি বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক, লগতে পাষ্ট প্ৰেচিডেণ্ট ইণ্ডিয়ান ছ'চাইটি অৱ হেমাটলজি এণ্ড ব্লাড ট্ৰেন্সফিউচন, প্ৰেচিডেণ্ট অফ নৰ্থ ইষ্ট চেপ্টাৰ অফ ইণ্ডিয়ান ছ'চাইটি অফ হেমাটলজি ডাক্টৰ পবিত্ৰ কুমাৰ গগৈ ছাৰক ছাৰ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। ধন্যবাদ। সঁচাকৈ আজি আমি সুখী হৈছোঁ আপোনাক আমাৰ মাজত আজি পাইছোঁ। আজি বহুতখিনি কথা আপোনাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আমাৰ দৰ্শক যথেষ্টখিনি উপকৃত হ'ব। এইকেইটা দৰ্শকসকলকো জনাই থ'ব বিচাৰিছোঁ যে আপোনালোকৰ যদি ৰক্তৰ লগত জড়িত কিবা অসুবিধা আছে, কিবা সমস্যা আছে, আপোনালোকে আমালৈ ফোন কৰিব, আপোনালোকৰ সমস্যাসমূহৰ খুব ধুনীয়াকৈ চাই সমাধান দিব। আচ্ছা, সঁচাকৈ আজি এক গুৰুত্বপূৰ্ণ বিষয়, ৰক্তৰ লগত বিভিন্ন ধৰণৰ ৰক্তজনিত আমাৰ ৰোগ হোৱা দেখা যায়। গতিকে প্ৰথমেই মই আপোনাৰ পৰা জানিব বিচাৰিম যে আমাৰ অসমত বিশেষকৈ ৰক্তজনিত কেনেকুৱা কেনেকুৱা ধৰণৰ ৰোগ সাধাৰণতে হোৱা দেখা যায়। প্ৰথমতে মই ক'ব খুজিছোঁ যে ৰক্ত এনেকুৱা এটা বেমাৰ নাই যিটো বেমাৰত ৰক্ত ইনভল্ভ নহয়। কোনোবা ষ্টেজত সকলো বেমাৰতে ৰক্ত ইনভল্ভ হ'বই। আৰু কিন্তু আমাৰ অসমত কিছুমান ডিজিজ বিশেষকৈ খুব কমন, লাইক এনিমিয়া, এনিমিয়াটো খুব কমন, আৰু এই এনিমিয়াটো বহুত কাৰণে হ'ব পাৰে, বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে। ইয়াত কিছুমান পিকুলিয়াৰ টাইপ অফ এনিমিয়া আমি খুব সঘনাই দেখিবলৈ পাওঁ। দুই নম্বৰ হৈছে ব্লাড কেঞ্চাৰ, কোৱাইট কমন পাইছোঁ, দেখিছোঁ। সেইটো আগতে হয়তো ডিটেকশ্যন হোৱা নাছিলে বা ডায়গনচিছ হোৱা নাছিলে। এতিয়া যিহেতু আমাৰ ফুল ফ্লেজ ডিপাৰ্টমেণ্ট আছে, আমি বহুত ব্লাড কেঞ্চাৰ ডিটেকশ্যন হৈছে আৰ্লি ষ্টেজত, আৰু তেহেঁতক আমি ট্ৰিটমেণ্টো কৰিব পাৰিছোঁ। সেইটো এটা আৰু কেনেকুৱা কেনেকুৱা সাধাৰণতে ৰক্তৰ লগত আৰু কেনেকুৱা কেনেকুৱা বেমাৰ হ'ব পাৰে? কেতিয়াবা ব্লিডিং ডিজৰ্ডাৰো আমি পাইছোঁ, কাৰণ অলপ কাটিলেই ব্লিডিং হৈ যায় বেছিকৈ। হয়, এইবোৰ কিছুমান জন্মগতও হ'ব পাৰে, নহ'লে কিছুমান একুৱাৰ পিছত কিছুমান ব্লাডৰ কেইবাটাও কম্পনেণ্ট আছেতো, লাইক প্লেটলেট, সেইটো ডেফিচিয়েঞ্চি হ'লে খুব ব্লিডিং হয়। সেই বেমাৰটো আছে, খুব এটা ইমান ইমান ফ্ৰিকুৱেণ্ট নহয় আমাৰ, কিন্তু এনিমিয়াটো মষ্ট কমন। হয়, গতিকে আপুনি ক'লে যে ৰক্তৰ লগত জড়িত বিভিন্ন ধৰণৰ ৰোগ হোৱা দেখা যায়। আজি আমি যিমানখিনি পাৰোঁ কথা পাতিবলৈ চেষ্টা কৰিম, আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কিন্তু আপুনি কৈছে যে এনিমিয়া বিশেষকৈ আমাৰ অসমত এটা ডাঙৰ সমস্যা, এনিমিয়া। গতিকে মই প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম এই এনিমিয়া আচলতে কি আৰু এনিমিয়া কি কাৰণে হয়। এনিমিয়া কি মানে, এইটো কিছুমান ষ্টেণ্ডাৰ্ড মানুহ হেৰি কৰা আছে, একৰ্ডিং টু WHO ষ্টেণ্ডাৰ্ড, হিমগ্ল'বিন লেভেল যদি এতিয়া কমি যায়, সেইটো কিন্তু বেলেগ বেলেগ স্তৰত বেলেগ বেলেগ, দেখোঁ এডাল্ট মেল লেছ দেন 13 grams যদি হয়, এডাল্ট ফিমেলত 12 grams কমটি হয়, বা প্ৰেগনেণ্ট ৱমেনত লেছ দেন 11 হয়, তেতিয়া আমি এনিমিয়া বুলি কওঁ। সেইটো এটা আমাৰ ডাক্তৰী পৰিভাষাত আমি কওঁ যেতিয়া হিমগ্ল'বিন কমি যায় এনিমিয়াটো। আৰু এইটো বিশেষকৈ এনিমিয়া বহুত কাৰণে হ'ব পাৰে। কেতিয়াবা ধৰক মই যেনে কৈছোঁ এনিমিয়া লৈ পেলাই আমাৰ চলাই আহে, কিন্তু এনিমিয়াটো কজ ইজ সামৰ এলছ, সেইটো ইট মে বি ডিউ টু ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে, ব্লাড লছৰ কাৰণে হ'ব পাৰে, আৰু কেতিয়াবা কিছুমান মেলিগনেঞ্চি হৈ পেলাইনি হ'ব পাৰে, কিডনী ডিজৰ কাৰণে হ'ব পাৰে, আৰু আমাৰ ইয়াত আৰু এটা বেছি কমন ৱৰ্ম ইনফেষ্টেশ্যনৰ কাৰণে হ'ব পাৰে। চ' ডিফাৰেণ্ট কাৰণবোৰৰ কাৰণে এনিমিয়া হ'ব পাৰে। কিন্তু আমি দেখিছোঁ যে আইৰণ ডেফিচিয়েঞ্চি এনিমিয়াটো কোৱাইট কমন, ভেৰি কমন, হি স্পেচিয়েলি আমাৰ মহিলাসকলৰ মাজত কমন। আৰু যদি এগৰাকী ব্যক্তিৰ যদি এনিমিয়া হয় তেওঁৰ কেনেকুৱা কেনেকুৱা ধৰণৰ অসুবিধা হ'ব পাৰে? প্ৰথমতে তেখেতৰ কিছুমান ভাগৰ লাগিব, অলপ খোজকাঢ়িলে তেখেতৰ মানে ফেটিক যিটো আমি কওঁ ভাগৰুৱা হৈ যাব, বুকু ধপধপাব, বা মূৰ বা কাণবোৰ হুম হুমাই থাকিব, আৰু কেতিয়াবা চেষ্টত অলপ পেইনো হ'ব পাৰে। সেইকাৰণে আমি কেতিয়াবা পাওঁ আমাৰ ওচৰলৈ পেচেণ্ট আহে, কাৰ্ডিঅ'লজিলৈ ওচৰলৈ যায় হাৰ্ট স্পেচিয়েলিষ্টো, যে হাৰ্টৰ কিবা হৈছে নেকি, আল্টিমেটলি তেওঁলোকে চাই মেলি কয় যে মোৰ হাৰ্টৰ ফালৰ পটলি, আপুনি হিমাটলজিষ্টৰ ওচৰলৈ যাওক। তেনেকুৱা আমি বহুত ক্ষেত্ৰত পাওঁ, এনে চেষ্ট প্ৰব্লেম হ'ব পাৰে, আৰু তেনেকুৱা কেতিয়াবা সেই ভৰি হাতবোৰৰ আঙুলি হেৰিবোৰ শিৰ হিৰাই থাকিব, ঠাণ্ডা পৰ ফটকে ঠাণ্ডা হ'ব,
উশাহ চোখা লওঁতে কষ্ট হ'ব, ধৰক যিজন মানুহে আগতে খোজকাঢ়িছিলে 100 মিটাৰ্ছ এতিয়া 50 মিটাৰ্ছ খোজকাঢ়িলে তেওঁলোক নোৱাৰে, মানে ৰেস্পিৰেটৰী ডিষ্ট্ৰেছ হৈ যাব, এইবোৰ কমন চিম্পটমছ। গতিকে আমি কিছুমান হেৰি আছে যে আমি দেখিলেই গম পাওঁ যে আপুনি মই যিখিনি লক্ষণৰ কথা ক'লে মই এইখিনি বুজিছোঁ যে এনেকুৱা ধৰণৰ যদি আমি যদি দেখোঁ যে আমাৰ তেনেকুৱা কিবা এটা লক্ষণ আমাৰ দেখা দিছে, আমি ভাবিব পাৰোঁ যে আমি এনিমিয়াত ভুগিছোঁ, আৰু তেতিয়া আমি নিশ্চয় ডক্টৰৰ পৰামৰ্শ ল'ব লাগে। হয়, কাৰণ এনিমিয়াটো আমি হিমগ্লোবিন কমটি হ'লে এনিমিয়া বুলি গম পালোঁ যে এনিমিয়াৰ কিয় হৈছিলো আমি নাজানো, আৰু কিয় হৈছিল নজনাকৈ ট্ৰিটমেণ্ট কৰিলে আল্টিমেটলি টেম্পৰেৰি ভাল পাব পাৰে দেখুৱাব পাৰে, কিন্তু ইন দ্য লং ৰান এতিয়া আল্টিমেটলি আকৌ এনিমিয়া হ'ব, গতিকে আমি কাৰণটো উলিয়াবলৈ সদায় চেষ্টা কৰিব লাগে। হয়, আপুনি আগতেই ক'লে যে এনিমিয়া যিকোনো বয়সত বেলেগ বেলেগ ধৰণে হোৱা দেখা যায়, কিন্তু সাধাৰণতে আমি দেখা পাইছোঁ যে মহিলাসকলৰ বিশেষকৈ এনিমিয়াত পুৰুষৰ তুলনাত মহিলাসকল বেছিকৈ এনিমিয়াত ভোগা দেখা যায়, ইয়াৰ কাৰণ কি? আৰু বিশেষকৈ গৰ্ভাৱস্থাত আমি দেখোঁ যে হিমগ্ল'বিন প্ৰায়ভাগ মহিলাৰ গৰ্ভাৱস্থাত হিমগ্ল'বিন কমি যায়, ইয়াৰ কাৰণ অকণমান আপোনাৰ জানিব বিচাৰিম। মহিলাসকলৰ প্ৰথম কথা তেওঁলোকে মাহেকীয়া বুলি কওঁ, সেইটো ব্লাড লছটো সদায় হয় প্ৰথম। 2 নম্বৰ হৈছে তেওঁলোকৰ খোৱা বোৱাটো অলপমান ইৰেগুলাৰ, সেইটো মানে কৈছোঁ আৰু। আৰু ছ'চিয়েল ষ্টেটাছ ইন দ্য ফেমিলি ইজ লিটল বিট মানে অলপ হেৰি কৰা যায়, আৰু ডায়েটেৰী অলপ সেইটো আছেই, ডায়েটটো সাধাৰণতে প'ৰ হয়, আৰু কেতিয়াবা ধৰক কিছুমান ক্ষেত্ৰত মেইনলি ডায়েটটো মেইনলি, কাৰণ আপুনি যে ক'বলৈ বেয়া ঘৰখনত আপুনি কিবা বনাইছে আল্টিমেটলি যিখিনি থাকে সেইখিনি লাষ্টত মহিলাগৰাকী নাই আৰু ল'ৰা ছোৱালীক খুৱাই হাজবেণ্ডে খুৱাই যিখিনি বাকী আমাৰ যিটো ছ'চাইটিত চলি আছে আমাৰ সেইটো হয়, আল্টিমেটলি তেখেতৰ ডায়েটৰী ডেফিচিয়েঞ্চি খুব কম হয়, সেইকাৰণে মহিলাসকলৰ সেইটো এনিমিয়াটো খুবেই কমন। আৰু এইটো ভেৰি আনফৰ্চুনেট, তেখেতে এটা ছাৰ্ভে কৰিছিলে নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে এটা, তাত দেখা গৈছিলে যে অসমত এই মাইকী মানুহ মানে মহিলাসকলৰ ভিতৰত এনিমিয়াটো আটাইতকৈ কমন, এবাৰ 72% এণ্ড ফলোড বাই হাৰিয়ানা তাত 69% আৰু তাৰপিছত ঝাৰখণ্ড এবাৰ 68%, তেওঁলোকে দেখিছে অসমত আটাইতকৈ বেছি কমন কমন হয়। সেইটো মই ভাবিছোঁ, আমি ভাবিছোঁ যে এইটো মেইনলি ডিউ টু ডায়েটৰী ডায়েট। আমি এই সম্পৰ্কে আপোনাৰ পৰা জানিম যে আমি কেনেকুৱা ধৰণৰ খাদ্য আমি ল'ব লাগে যাৰ পৰা আমি এনিমিয়াত যাতে আমি নুভুগোঁ, কিন্তু মই আগতে এবাৰ ক'লোঁ যে গৰ্ভৱতী অৱস্থাত আপুনি কৈছিলে যে বেছি মহিলা এনিমিয়াত ভোগা দেখা যায়, ইয়াৰ কাৰণ কি? আৰু যদি গৰ্ভৱতী অৱস্থাত মানে হয় কি, তেখেতৰ ৰিকুৱাৰমেণ্টটো বহুত বেছি থাকে, আৰু এনেই মাইকী মানুহৰ বা মহিলাসকলৰ যিমানখিনি হিমগ্ল'বিনৰ দৰকাৰ, কিন্তু গৰ্ভৱতী সময়ত ইনক্ৰিজ ডিমাণ্ড থাকে, বেবীটোকো লাগে মাককো লাগে, বেবীটো গ্ৰথটোৰ কাৰণে লাগে মাকৰ মেইনটেইন কৰিবলৈও লাগে, গতিকে সিমানখিনি যেতিয়া ডেফিচিয়েঞ্চি অলৰেডি থাকে তেতিয়াহ'লেতো ডেফিচিয়েঞ্চি হৈ যাব তেতিয়া। আৰু 2 নম্বৰ কথা, এনিমিয়াটো কেতিয়াবা অলপ মিছ মানে হেৰি হয়, প্লাজমা বুলি এটা বস্তু আছে লিকুইড পাৰ্ট, সেই প্লাজমাটো প্ৰেগনেঞ্চি সময়ত বাঢ়ি যায়, গতিকে আৰ বি চিটো সেই প্ৰপৰ্চনেটলি নাবাঢ়ে, গতিকে ফলছ ৰিপৰ্ট কিছুমানো হয়, ৰিলেটিভলি যেতিয়া লিকুইড পাৱাৰটো বাঢ়ি গ'ল হিমগ্ল'বিন কনচেনট্ৰেশ্যনটো কম দেখায়, সেইটো এটা কাৰণ। কিন্তু এজ এ হ'ল আমাৰ ইয়াত যিটো মেইনলি ডায়েটৰী হেৰি হয় ফুড হেবিট ইট শ্বুড বি কাৰেক্টেড, আৰু আমি দেখিছোঁ এতিয়া বিশেষকৈ ছোৱালীবোৰ ইয়াং গাৰ্লছ বা যিবোৰ এটা বিয়া হৈছে ৰিচেণ্টলি বিয়া হৈছে তেওঁলোকে এই ক্ষেত্ৰত মানে হেৰি বিশেষ গুৰুত্ব দিব লাগে, খোৱা বোৱা ক্ষেত্ৰত বা আইৰণ ডেফিচিয়েঞ্চি আছে যদি তেওঁলোকে ট্ৰিটমেণ্ট কৰিব লাগে। এইখিনি মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আমি ট্ৰিটমেণ্টৰ কথা আহিম, ট্ৰিটমেণ্টৰ কথা, কিন্তু তাৰ আগতে আমি এনিমিয়াত নুভুগাকৈ আমি নিজকে কেনেকৈ ৰাখিব পাৰোঁ, আমি কোনবিলাক কথাৰ ওপৰত আচলতে আমি গুৰুত্ব দিব লাগে, মানে ছোৱালীয়েই হওক বা গৰ্ভৱতী মহিলাই হওক কোনবোৰ কথাৰ ওপৰত গুৰুত্ব দিব লাগে যাতে আমি এনিমিয়াত নুভুগোঁ। তেওঁলোকে মেইনলি তেওঁলোকে চাব লাগে যে জাংক ফুডবোৰ আজিকালি খুব ওলাইছে, ষ্ট্ৰীট ফুড, সেইবোৰত আপুনি এতিয়া মোৰ পেচেণ্ট আহে তেওঁলোকে কয় যে ছাৰ ছোৱালীজনী স্কুললৈ পঠাওঁ আহিব টিফিনটো লৈ আনে, তাৰমানে তেওঁলোকে সেই কলেজৰ ফ্ৰণ্টত সেইবোৰ জাংক ফুডবোৰ খায়, আল্টিমেটলি গুৱাহাটী ভোক নালাগে, দিছ ইজ এ ফুড হেবিট, যিটো আমাৰ ক'বলৈ বেয়া দিছোঁ মানে ৱেষ্টাৰ্ণাইজ হ'বলৈ গৈছে, সেই ফুড হেবিটটো ভেৰি ইম্পৰ্টেণ্ট, গতিকে খোৱা বোৱাত খুব গুৰুত্ব দিব লাগে। আমাৰ নেচাৰেলি পোৱা আমাৰ যিবোৰ ফুড আছে বহুত আইৰণ বেছি থকা ফুড আছে সেইবোৰ খাব দিব লাগে, আৰু বাকীখিনি যদি অন্য কিবা প্ৰব্লেম আছে সেইখিনি ট্ৰিটমেণ্ট কৰিব লাগে। কাৰণ এটা কথা আমি মনত ৰাখিব লাগে, আমাৰ অসমত যিহেতু কৈছোঁ কিছুমান ৰেচ মানে কিছুমান মানুহৰ মাজত এনিমিয়াটো অলপ আছে, কোৱাইট কমন, কিছুমান হিমগ্ল'বিন টাইপটো অলপ এবনৰ্মেল কিছুমান, সেইকাৰণেও কিছুমান হেৰি হয়, কিন্তু মেইনলি আমাৰ
মই এইখিনি কথা আপোনাক সুধিব বিচাৰিছোঁ যে যদি ছোৱালী অৱস্থাত বাৰু চলি গ'ল কিন্তু গৰ্ভাৱস্থাত আমি আমাৰ নিজৰ লগতে আমি শিশুটোৰ কথা ভাবিব লাগিব গতিকে প্ৰেগনেঞ্চিৰ আগতে মানে প্লেনিং কৰাৰ আগতে আমি তেনেকুৱা কিবা আমাৰ হিমগ্লোবিন কিমান আছে বা তাৰ ট্ৰিটমেণ্ট কিবা কৰাৰ তেনেকুৱা প্ৰয়োজন আছে নেকি ডেফিনেটলি আছে মই সেইটোকে বৰ আগতে ষ্ট্ৰেছ কৰি আছোঁ যে আগতে সেইটো চাব লাগে কাৰণ আইৰণ লেভেলটো চাব লাগে মই যিহেতু কৈছোঁ আইৰণ ডেফিচিয়েঞ্চি এনিমিয়া ইজ ভেৰি কমন আৰু আইৰণ লেভেলটো আমি যদি চাওঁ কিছুমান ভেৰি চিম্পল টেষ্ট আজিকালি চবতে কৰিব পৰা যায় সেই আইৰণ লেভেলটো চাই যদি কমটি হয় সেইটো কাৰেক্ট কৰিব লাগে সেইটো কাৰেক্ট নকৰিলে আপুনি যদি গ্ৰেজুৱেলি প্ৰেগনেণ্ট হয় প্ৰেগনেণ্ট 12 weeks 13 weeks হৈ যায় মই যেনেকৈ কৈছোঁ তেনেকৈ ইনক্ৰিজ ডিমাণ্ড থাকে কমাৰলৈ এনিমিয়াটো বেছিয়ে গৈ থাকিব গতিকে আগতেই কাৰেক্ট কৰি ল'লে ভাল হয় বেবিটো গ্ৰ'থৰ কাৰণেও ভাল হয় মাকৰ কাৰণেও ভাল নহ'লে আল্টিমেটলি কেতিয়া প্ৰিমেচিয়'ৰ ডেলিভাৰী হ'ব বেবিটোৰ বাৰ্থ ৱেইটটো কমি যাব কিছুমান কমপ্লিকেশ্যন হয় হয় খুব ধুনীয়াকৈ কৈছে ছাৰ কিন্তু আমি আশা কৰিছোঁ সকলোৱে নিজৰ যতন ল'ব এনিমিয়াত কোনেও নুভুগক কিন্তু যদি এনিমিয়া হয় ট্ৰিটমেণ্ট কেনেকুৱা ধৰণৰ আছে এনিমিয়াৰ ট্ৰিটমেণ্ট মই কৈছোঁ খৰচটো বহুত কাৰণে হ'ব পাৰে যদি ব্লাড লছৰ কিছুমান এভিডেন্স আছে আমি ব্লাড লছটো কাৰেক্ট কৰিব লাগিব কাৰণ মাইকী মানুহৰ এটা ব্লাড লছ হেৰি আছে কেতিয়াবা অলপ বয়স হ'লে ইট্ৰেন ব্লাড লছ হয় জৰায়ুৰ ব্লাড লছটো খুব কমন হয় আৰু সেইবোৰ হেৰি কৰিব লাগে কেতিয়াবা মতা মানুহৰ ব্লাড লছ হয় গতিকে জি আই মানে গেষ্ট্ৰিক হেৰি হৈ পেলাই সেইটো কাৰণে ব্লাড লছৰ কাৰণে সেইবোৰ কাৰেক্ট কৰিব লাগিব আৰু ডেফিচিয়েঞ্চি যদি পাওঁ ডেফিচিয়েঞ্চি আমি আইৰণ হেৰি কৰিব লাগিব আৰু কিছুমান মই যেনেকৈ কৈছোঁ কিছুমান ৰেচৰ মাজত কিছুমান মানে এথনিক পপুলেশ্যনৰ মাজত কিছুমান এনিমিয়া কমন আছে সেইবোৰ ট্ৰিটমেণ্টটো অলপ বেলেগ হ'ব বেলেগ ধৰণৰ এইখিনি আপুনি আইৰণৰ কথা ক'লে কোনোবা এগৰাকী হিমগ্লোবিন লেভেলটো কম থাকিলেই তেওঁ আইৰণ খাব লাগে আমি কোৱা শুনো বহুতে কয় যে আইৰণ বছৰ দণ্ডত 100টা আইৰণ টেবলেট খাব লাগে সকলোৰে কাৰণে এই ক্ষেত্ৰত আপুনি কি ক'ব নাই সকলোৱে খাবলৈ বুলি কথা নাই মই যেনেকৈ কৈছোঁ আইৰণ লেভেলটো চাই ল'ব লাগে ফেৰিটিন লেভেলটো কিমান আছে আৰু চেৰাম আইৰণ লেভেলটো কিমান আছে যদি ফেৰিটিন ডেফিচিয়েঞ্চি আছে তেতিয়াহ'লেতো আপুনি কেতিয়াবা এনেকুৱা হয় যদি ইমাৰ্জেঞ্চি লাগে আমি ইঞ্জেকশ্যনো দিবলগীয়া হয় অকল টেবলেট খালি তেতিয়া নহ'বও পাৰে কিন্তু এবাৰ কাৰেকশ্যন হোৱাৰ পিছত কিছুদিন মেইনটেইন কৰিব লাগে সেইটো আমাৰ কেতিয়া ভুল হয় যে ইঞ্জেকশ্যন দিলোঁ বা ব্লাড দিলোঁ কাৰেকশ্যন হৈ গ'ল এনিমিয়া জল ৰাইট ষ্টপ দ্য ট্ৰিটমেণ্ট সেইটো নহয় তেনেকুৱা গতিকে মাজে মাজে আমি চেকআপ কৰি থকাৰ প্ৰয়োজন আছে আৰু যদি আমি দেখোঁ যে আমাৰ এনিমিয়া কম আছে আমি এটা ট্ৰিটমেণ্ট কৰাৰ প্ৰয়োজন আছে এইকেইটা দৰ্শকসকলক জনাই থ'ব বিচাৰিছোঁ যে আজি যিহেতু গগৈ ছাৰক আমাৰ মাজত পাইছোঁ আপোনালোকৰ যদি মহিলাসকলৰ বিশেষকৈ এনিমিয়াৰ কিবা প্ৰব্লেম আছে আপোনালোক যদি ৰক্তজনিত কিবা অসুবিধাত আছে তেনেহ'লে আপোনালোকে মানে ফোন কৰক আপোনালোকৰ সমস্যাসমূহৰ খুব ধুনীয়াকৈ চাই সমাধান দিব আমি যথেষ্টখিনি কথা পাতিলোঁ এনিমিয়াৰ বিষয়ে আশা কৰিছোঁ আমাৰ দৰ্শকেও বুজি পাইছে আৰু যদি কিবা আছে দৰ্শকে নিশ্চয় আমালৈ ফোন কৰিব যদি কিবা জানিবলগীয়া আছে এতিয়া আপুনি ইয়াৰ আগতে কৈছিলে যে এনিমিয়াৰ লগতে এক ডাঙৰ আৰু এবিধ ৰক্তজনিত ৰোগ হৈছে আমাৰ ব্লাড কেঞ্চাৰ আৰু ব্লাড কেঞ্চাৰ বুলি ক'লে আচলতে এতিয়াও আমি নাম শুনিলে আমাৰ আচলতে অকণমান ভয় লাগে প্ৰত্যেকজন মানুহৰ মনতে ব্লাড কেঞ্চাৰ যদিও এতিয়া বহুতখিনি সলনি হৈছে আপোনাৰ পৰা জানিম এই বিষয়ে কেনেকুৱা ধৰণৰ সলনি হৈছে কিন্তু এই ব্লাড কেঞ্চাৰ আচলতে কিয় হয় আৰু আমাৰ অসমত কেনেকুৱা এই ব্লাড কেঞ্চাৰৰ ৰোগীৰ সংখ্যা আপুনি যে কৈ ব্লাড কেঞ্চাৰ কিয় হয় ব্লাড কেঞ্চাৰ একজেক্ট কজটো আমি কেতিয়াও এতিয়াও গম পোৱা নাই কিছুমান প্ৰেচিপিটেটিং ফেক্টৰ আছে কিছুমান ফেক্টৰ হেৰি হ'লে কম্বিনেশ্যন হৈ পেলাই ব্লাড কেঞ্চাৰ হ'ব পাৰে বুলি বহুতে হেৰি কৰিছে দেই যেনেকৈ কেতিয়াবা কিছুমানে কৈছে এইটো টিউমাৰ জনিত হ'ব পাৰে জাষ্ট লাইক টিউমাৰ কিছুমানে কৈছে ইনফেকশ্যন হ'ব পাৰে ভাইৰেল ইনফেকশ্যন এটা খালী প্ৰমাণ কৰিছে HTLV ভাইৰাছ বুলি হিউমেন টি লিউকেমিয়া ভাইৰাছ সেইটো কনফাৰ্ম সেই টি চেল লিকিমিয়া ভাইৰাছটোক সেইটো লিকিমিয়া কৰে সেইটো কনফাৰ্ম কিন্তু নট অল লিকিমিয়া চব নকৰোঁ যেনেকৈ ই বি ভাইৰাছ ইনফেকশ্যন হ'লে হ'ব পাৰে এই দুই এটা হৈছে হেৰি কৰিছে আৰু কিছুমান ৰেডিয়েশ্যন এতিয়া তেওঁলোকে দেখিছে যে হিৰোশ্বিমা নাগাছিকে যিবোৰ মানুহ বাচিলে এটম বমৰ পিছত ৰেডিয়েশ্যনৰ কাৰণে বহুত এনিমিয়া হৈছে আৰু আমাৰতো এটা বৰ আনফৰ্চুনেট মোৰ জুনিয়ৰ কলিগ এটাৰ মিছেছে কাম কৰিছিলে তাৰ চেম্বাৰত মানে ক্লিনিকত ৰেডিঅ'লজি ক্লিনিক আছিলে তেওঁ সদায় মানুহজনী মেনেজাৰ বহি থাকে এক্সট্ৰে এক্সপ'জাৰ হয় আল্টিমেটলি সেই মানুহগৰাকী ব্লাড কেঞ্চাৰ হ'ল মোৰ ওচৰত যেতিয়া আহিছে মই তাত কৈছোঁ যে এইটো আছে তোমাৰ কাৰণে হেৰি গতিকে ৰেডিয়েশ্যন এটা কজ হয় আৰু এনেও ক্ৰমজমেল ডিফেক্টৰ কাৰণেও কেতিয়াবা হয় দেখা যায় আৰু এটা ইম্পৰ্টেণ্ট হৈছে কিছুমান ফেমিলিত কিছুমান লিকিমিয়া পোৱা যায় কিছুমান ফেমিলিত সেইটো আমি কিছুমান পাইছোঁ এক্সেক্ট কজটো আমি এতিয়াও ক'ব নোৱাৰি যে এইটো কাৰণতে হয় বুলি কিছুমান এনিমিয়া কিছুমান ফেক্টৰ আমি
ডিটেক্ট কৰিছো এজন মানুহে কেতিয়া গম পাব যে মোৰ এনেকুৱা ব্লাড ক্যান্সার হ'ব পাৰে তেওঁ নিজে কেতিয়া সন্দেহ কৰিব কেতিয়া ডক্টৰৰ ওচৰ যাব কেতিয়া কেতিয়া লক্ষণ কিবা দেখা দিয়ে এটা হ'ব যে এনিমিয়া আ স্যার আপোনাক অকমান ৰখাইছো আমি কথা পাতি মেবি হয় কিন্তু আমাৰ অনুষ্ঠানৰ প্ৰথমটি ফোন আহিছে ফোনটি লৈ লৈছো হেল্ল' হেল্ল' হয় আপুনি কৰ পৰা কৈছে মই কৰবিয়ানৰ জিফুন পৰা কৈ আছো হয় বাইদেউ আপোনাৰ সমস্যাটি ক'ব মানে হেৰি অলপ আগতে ছাৰে কৈছে যে বাইদেউৰ লগত বহি আছে মানে বহুত ধপধপনি হয় বা দুৰ্বল হয় বা তেনেকা মূৰ ঘূৰাই তেনেকা ক'লে যে এনিমিয়া বিষয়ে তাৰমানে মোৰো তেনেকা হয় সেইটো কাৰণে মানে আলোচনা কৰিম ভাবিছোঁ হয় যিখিনি আপুনি ছাৰে লক্ষণৰ কথা কৈছিল আপোনাৰ ক্ষেত্ৰতো তেনেকুৱা হয় এনিমিয়া হয়নে আপুনি জানিব বিচাৰিছে হয় আপোনাক ধন্যবাদ জনাইছো তেখেতে হয় মূৰ ঘূৰাই থাকে বা দুৰ্বল উইক ফিল হয় এনিমিয়াৰ কাৰণ হ'ব পাৰে নেকি সুধিছে হ'ব পাৰে আপুনি প্ৰথম কথা হৈছে ব্লাডটো টেষ্ট কৰাটো ভাল হ'ব কাৰণ ব্লাড টেষ্ট কৰিলে এইটো ভেৰি চিম্পল য'তে ত'তে কৰিব পাৰে আপুনি হিমগ্ল'বিনটো কিমান আছে সেইটো চোৱাটো ভাল যদি সঁচাকৈ এনিমিয়া আছে আৰু কিছুমান স্পেচিয়েল টেষ্ট আছে যাৰ যিবোৰ কৰিলে আমি কাৰণটো গম পাব পাৰোঁ কি কাৰণে সেই এনিমিয়াটো হৈছে গতিকে তেখেতে এজন ডক্টৰৰ পৰামৰ্শ লোৱাটো ভাল হ'ব এইখিনিতে আমি পাতি আছিলোঁ যে ব্লাড কেঞ্চাৰৰ লক্ষণবিলাক কেনেকুৱা আমি কেনেকৈ গম পাম বা ভাবিম যে মোৰ ব্লাড কেঞ্চাৰ হ'ব পাৰে নেকি ব্লাড কেঞ্চাৰ হ'লে প্ৰথম বস্তুটো হয় কি এতিয়া কেঞ্চাৰ চেলবোৰ বন মেৰত প্ৰডাকশ্যন হৈ মানে সোমাই যায় নৰ্মেল চেলবোৰ নাইকিয়া হৈ যায় তাৰপৰা আপোনাৰ আৰ বি চিবোৰ প্লেটলেটবোৰ যিবোৰ সেইবোৰ মানে কমি যায় তেতিয়াহ'লে আৰু বেছি কমি গ'লে এনিমিয়া হ'ব গতিকে এনিমিয়া যিবোৰ চিমটম ক'লোঁ চব এনিমিয়া সেইবোৰ চিমটমটো আহিব পাৰে প্লেটলেট কমি যাব প্লেটলেট কমি যোৱাৰ লগে লগে ব্লিডিং হ'ব কেতিয়াবা গামৰ পৰা ব্লিডিং কেতিয়াবা নাকৰ পৰা ব্লিডিং বা ছালতো ব্লিডিং হ'ব পাৰে আৰু কেতিয়াবা পেচাব পায়খানা ব্লিডিং হ'ব পাৰে আৰু জ্বৰ আহিব কাৰণ তেতিয়া যিবোৰ টোটেল কওঁ আমি হোৱাইট চেল বুলি কওঁ সেইটো লোহিত লোহিত কণিকা হয় মানে হোৱাইট চেলবোৰ কমি যোৱাৰ লগে লগে ৰেজিষ্টেঞ্চ কমি যাব আৰু জ্বৰ হ'ব গতিকে এনিমিয়া হ'ব জ্বৰ হ'ব ব্লিডিং হ'ব এইবোৰ যদি সঘনাই হৈ থাকে মানুহটো যদি ৱেইট লছ হয় কেতিয়াবা দেখিব আমি আহি পিনি ক'ব যে মই বহুত খীণাইছোঁ সেইদিনাখন এজন ডক্টৰ সি প্ৰফেচাৰ আছিলে মোৰ লগৰ এটা মিছেছে আহি কৈছে বোলে মোৰ ইমান খীণাইছোঁ মই এইকেইদিনা মোৰ চালোঁ আল্টিমেটলি চি চাফাৰিং লিকিমিয়া মোৰ ক্লাছমেট গতিকে তেনেকুৱা সেইবোৰ কিছুমান চিম্পটম আছে এতিয়া যদি সেইবোৰ আমি সন্দেহ কৰোঁ লগে লগে ব্লাড টেষ্ট কৰিব লাগে আৰু ব্লাড টেষ্ট যদি কৰি যাব পাৰোঁ লাগে কেতিয়াবা অলপ সন্দেহজনক নাপালে আমি আমাৰ ইয়াত আচলতে মই যিখিনি বুজি মানে সমস্যা এইটোৱে যে আমাৰ মানুহবিলাকে একেবাৰে লাষ্ট ষ্টেজতহে ডক্টৰৰ ওচৰলৈ যায় গতিকে লক্ষণবিলাক যদি আমি জানো আমি যদি অকণমান সচেতন হওঁ যে এনেকুৱা হৈছে আমি হয়তো এনেকুৱা হ'ব পাৰি ব্লাড কেঞ্চাৰ হ'ব পাৰিম ডক্টৰৰ ওচৰত যোৱাটো আচলতে উচিত তেখেতটো মোৰ কলিগ মোৰ ক্লাছমেট সি প্ৰফেচাৰ আছিলে মেডিকেল তাৰ মিছেছৰ ক্ষেত্ৰতে এইটো হ'ল আৰু এজন মোৰ ছাৰ আছিলে তেখেতে মোক পঢ়াইছিলে তেখেতৰ মিছেছো ছাৰে ভাবিছে বাইদেউ এনিমিয়া হৈছে আৰু মানে পাছত যেতিয়া বেছিকৈ হ'ল গধূলি বাইদেউ আহিলে ছাৰে মানে বাইদেউক মই বনমিৰ কৰিলোঁ তেওঁক চাফাৰিং ফৰ্ম লিখি মিয়া ইট ৱাজ টু লেট তেতিয়া কৰিবলৈ একো নাই তেখেতৰ ছাৰৰ ল'ৰা আমেৰিকাত থাকে মই কৈছোঁ হৈ গ'ল তেতিয়া ক'লে লাষ্ট ষ্টেজ গতিকে আমি প্ৰথমতেই যদি হেৰি কৰোঁ এতিয়া আমাৰ মোৰ এনেকুৱা পেচেণ্ট আছে প্ৰথমতে আমি আৰ্লি ডায়েগনছিছ কৰি তেওঁলোকে ভালকৈ বিয়া বাৰু কৰাইছে ল'ৰা ছোৱালী হৈছে ঠিকে আছে মই সেইটো কথা জানিব বিচাৰোঁ যদি এগৰাকী মহিলাৰ যদি ব্লাড কেঞ্চাৰ থাকে তেওঁ সন্তান জন্ম দিব পাৰেনে নাই কিছুমান চব কেঞ্চাৰ নোৱাৰে যে ক্ৰনিক মায়েলৰ লিকিমিয়া যিটো এটা বহুত দীঘলীয়া ট্ৰিটমেণ্ট সেই লিকিমিয়াটোত আমি এতিয়া ৰিচেণ্টলি হেৰি কৰোঁতে আমি লাষ্ট যোৱা মাহত ডিচেম্বৰতে মিটিং হৈছিলে আমাৰ কম্বাইণ্ড মিটিং আমেৰিকাৰ হেৰিৰ লগত আমি কিছুমান ষ্টেজত তেওঁলোকক প্ৰেগনেঞ্চি হ'বলৈ এলাউ কৰিব পাৰোঁ কণ্ডিশ্যন আছে সেই মানুহজনী কিমান দুবছৰ এটলিষ্ট নেগেটিভ হৈ থাকিব লাগিব মানে নৰ্মেল হৈ থাকিব লাগিব মোৰ এতিয়া এগৰাকী মানুহ মাষ্টৰ নেতি এখন কৰিমগঞ্জৰ তেওঁ সেইদিনাখন আহিছে বিয়া হ'ল তেখেতক মই আৰু এজন তেজপুৰৰ তেওঁতো ল'ৰা ছোৱালী হ'ল আৰু তেওঁ নগাঁৱৰ সেই কিছুমান মানে কিছুমান এনেই চবকে দিব নোৱাৰি কিছুমান কণ্ডিশ্যন আছে সেই কণ্ডিশ্যনত ফুলফিল কৰিব পাৰে আৰু দুবছৰ যদি কণ্টিনিউয়াছ চেকআপত থাকে তেতিয়াহ'লে চবকে চব কেঞ্চাৰত আমি হেৰি কৰাটো কাৰণ এইটো অলৰেডি কিছুমান কেমোথেৰাপি পাই থকা বস্তু বেবিটোৰ গাত এফেক্ট হ'ব পাৰে মানে যিখিনিসকলক আপোনালোকে এলাউ কৰে সন্তান জন্ম দিবৰ কাৰণে সন্তানটোত কিবা প্ৰভাৱ পৰে নেকি তাৰ নাই এতিয়ালৈকে তেনেকৈ হয় এই যিবোৰ কৰিছোঁ মানে যিটো লিকিমিয়া কথা ক্ৰনিক মাইলৰ লিকিমিয়া এইটো ক্ৰমজমেল ডিফেক্টৰ কাৰণে হয় তাতে তেনেকুৱা আমি হেৰি পোৱা নাই কিন্তু বাট ইট ইজ টু লেট মানে টু আৰ্লি টু এতিয়া আমি বহুতৰ ধৰক
এটো কিছুমান ট্ৰিটমেণ্টটো সেইটো লিকিমিয়াত বন্ধ কৰিছে লাইক ফ্ৰান্সত বন্ধ কৰিছে জাৰ্মানীত বন্ধ কৰিছে কিন্তু ইউ এছ এ বন্ধ কৰা নাই সেইটো কৈছে নাই আমি কেন ষ্টপ আমি ইণ্ডিয়াত আমি কিছুমান জেগাত বন্ধ কৰি চাইছোঁ সেইটো সেই বন্ধ কৰি যদি পাৰোঁ যদি বন্ধই কৰিব পাৰোঁ তেওঁলোকে প্ৰেগনেঞ্চিও হ'ব পাৰে নৰ্মেল লাইফ হেৰি কৰিব পাৰে নৰ্মেল যেনেকৈ সাধাৰণ মানুহৰ দৰে হয় জীৱন যাপন কৰিব পাৰে আমাৰ কেইবাজনো আছে কেইবাটা ফেমিলিও তেওঁলোকে নৰ্মেলি হৈ আছে এতিয়াতো এনেমান এটা কৈছে মই ক্লাছ এইটত পঢ়ো ল'ৰাটোৱে কৈছে আপেক মই ঠিকে ভাল লাগে দেখিলে ভাল লাগে হয় গতিকে আমি নিৰাশ আচলতে হ'ব নালাগে এইটো এটা কথা নহয় আগতে কৈছে যে ব্লাড কেঞ্চাৰ হ'লে মানে আৰু মই মৰিমেই আৰু হয় মানে কোনো তাৰ হেৰি নাই গতিকে এতিয়া চিকিৎসা আমাৰ বিগত বহুতখিনি আচলতে আগবাঢ়িছে বহুত ট্ৰিটমেণ্ট ওলাইছে এই বিষয়ে মই আপোনাৰ পৰা আচলতে জানিবলৈ উৎসুক হৈ আছোঁ যে বৰ্তমান সময়ত কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট আছে কিন্তু ইয়াৰ আগতে মই অকণমান এটা কথা যে আমাৰ অসমত বিশেষকৈ যিবিলাক আমাৰ ব্লাড কেঞ্চাৰ আপোনালোকে ৰোগী পায় বিভিন্ন আপোনালোকে প্ৰত্যেক দিনে বিভিন্ন ধৰণৰ ৰোগী আপোনালোকে চিকিৎসা কৰে কোনবোৰ বয়সৰ আচলতে ব্লাড কেঞ্চাৰ ৰোগী আপোনালোকে বেছি পায় নাই এইটো কোনটো বয়সৰ বুলি বাচ্চাবোৰত কিছুমান লিকিমিয়া কমন কিছুমানে এডাল্টত অলপ কমন আৰু কিছুমান বয়সস্থ মানুহৰ কমন ডিফাৰেণ্ট টাইপছ অফ কেঞ্চাৰ ইন ডিফাৰেণ্ট ষ্টেজত হয় কিন্তু আমাৰ ইয়াত কিছুমান মানুহ দেখিছোঁ ব্লাড বাচ্চাত যিবোৰ ব্লাড কেঞ্চাৰ হয় এই কেঞ্চাৰটো খুব এটা সিমান হেৰি নহয় কমন নহয় কিন্তু মিডল এজ যিবোৰ ধৰক এডলেচেণ্ট বা এডাল্টত যিবোৰ কেঞ্চাৰ ভেৰি কমন আৰু কিছুমান কেঞ্চাৰ আছে ধৰক লেট ষ্টেজত হয় মানে লেটাৰ পাৰ্ট অফ লাইফ সেইটো প্ৰায় কমন যে মই ঘৰতে উদাহৰণ দিলোঁ মোৰ ধৰক সেইবোৰ কোৱাইট কমন কাৰণ মে বি তেওঁলোকে প্ৰথমতে গুৰুত্বও নিদিয়ে সেইটো কাৰণে হয় হয় এতিয়া আপোনাৰ মাত্ৰ কৈছিল যে চিকিৎসাৰ কথা এতিয়া বহুতো উন্নত হৈছে গতিকে মই আপোনাৰ পৰা জানিব বিচাৰিম যাতে আমাৰ ৰাইজ উপকৃত হয় ৰাইজৰ মনত যিবিলাক ভুল ধাৰণা কিছুমান সোমাই আছে যে ব্লাড কেঞ্চাৰ হ'ল মানে মই মৰিম আৰু নাথাকোঁ কিন্তু তেনেকুৱা হয়তো নহয় মই যিখিনি এতিয়ালৈ গম পাইছোঁ গতিকে আপোনাৰ পৰা জানিব বিচাৰিম যে বৰ্তমান ব্লাড কেঞ্চাৰৰ চিকিৎসা কেনেকুৱা ধৰণৰ ব্লাড কেঞ্চাৰ কিছুমান ব্লাড কেঞ্চাৰ মই যেনেকৈ ক'লোঁ একদম উই কেন কিয়'ৰ আমি আমি ক্লেইম কৰিব পাৰোঁ যে আমি ভাল কৰিব পাৰোঁ কিছুমান টাইপ ব্লাড কেঞ্চাৰ একেলৈকে আমি প্ৰমাইলচিড লিকিমিয়া হেৰিচিড লিকিমিয়া এনেকৈ যদি ক'লোঁ যে ক্ৰনিক লিকিমিয়া যিটো কৈছিলোঁ ক্ৰমজমেল ডিফেক্টটো সেইটো ফাৰ্ষ্ট লিকিমিয়া হোৱাই ক্ৰমজমেল ডিফেক্ট হেজ বিন ডিটেক্টেড এতিয়া আমি জানো ক'ত ডিফেক্টটো আছে ক্ৰমজমটো আমি সেইটোকে টাৰ্গেট কৰি পেলানি আমি ট্ৰিটমেণ্ট কৰোঁ বিশেষকৈ টাৰ্গেটেড থেৰাপি সেইবোৰতো আমি হেৰি কৰিব পাৰোঁ আৰু সেইটো ট্ৰিটমেণ্ট আজিকালি দৰৱবোৰ আগতে এক্সপেঞ্চিভ আছিলে এতিয়া ভেৰি মানে বহুত কোম্পানী আহি গ'ল সস্তা হ'ল আৰু কিন্তু সেইবুলিয়ে চব লিকিমিয়া আমি হেৰি কৰিব নোৱাৰি কিছুমান টাইপ লিকিমিয়া অলপ কিয়'ৰ নহয় আৰু অলপ ৰিস্কি আৰু বেছিদিন ছাৰ্ভাইভেল ৰেটটো বৰ ভাল নহয় গতিকে সেই টাইপটো প্ৰথমতেই ডিটেক্ট কৰিব লাগে সেইটো সেইটো ডেট মিনছ এক্সপাৰ্টাইজ আপুনি কোন টাইপৰ লিকিমিয়া আছে কোন ষ্টেজত আছে বা বয়স কিমান আছে আৰু সেই পেচেণ্টটোৰ কিবা অন্য কণ্ডিশ্যন আছে নেকি তাৰপৰা এগৰাকী মানুহ আছে তেখেতৰ ডায়েবেটিছ আছে বা হেৰি আছে তেখেতৰ কিছুমান বস্তু আমি দিব নোৱাৰোঁ ৰেষ্ট্ৰিকশ্যন আছে সেইবোৰত অলপমান বেলেগ বেলেগ ধৰণৰ হয় কিছুমান টাইপ লিকিমিয়া আমি হেৰি কৰিব পাৰোঁ কিছুমান ব্লাড কেঞ্চাৰ আমি এটলিষ্ট আমি ক্লেইম কৰিব পাৰোঁ সম্পূৰ্ণভাৱে য়েছ মই এইটো ক'লোঁ যে তেওঁলোকে ল'ৰা ছোৱালী হৈছে তেওঁলোকে ঠিক আছে নৰ্মেল এতিয়া সেইদিনাখন এটা ল'ৰা তেজপুৰৰ পৰা আহিছে মটৰচাইকেললৈ পাই মই তাক ট্ৰিটমেণ্ট কৰিছোঁ 14 বছৰ বয়সত থাকোঁতে মেডিকেল কলেজত এইটো মটৰচাইকেললৈ মোক চেকআপ কৰিবলৈ আহিছে মই তই কি কৰ নাই মই এতিয়া ক'লোঁ মানে উকিল গতিকে কিছুমান এটা এইটো নগাঁৱত সি এটা আমাৰ ষ্টুডিঅ' খুলিছে ভাল মিউজিচিয়ান কিছুমান মানে হেৰি কৰিব পাৰি আৰু কিন্তু হেৰিটো ৰেগুলাৰ চেকআপ লাগিব এনেকুৱা আমি বহুত ক্ষেত্ৰত আমি পাওঁ কি এবছৰমান চিকিৎসা কৰিলে ভাল হ'ল পাহৰিলে 2 বছৰমান আহিব চাৰ মোৰ এতিয়া গাটো বেয়া গ্ৰ' হোৱাৰ এটা চান্স এটা থাকে গতিকে ৰেগুলাৰ চেকআপ নিজৰ সেইটো এৱাৰনেছটো লাগে এৱাৰনেছটো সেইটো মাক বাপেকৰ ফালৰ পৰাও হেৰি লাগিব নিজৰ ফালৰ পৰাও লাগিব আমাৰ ইয়াত অসমত সকলো ধৰণৰ ব্লাড কেঞ্চাৰৰ যিমানখিনি ধৰক উন্নত চিকিৎসা এতিয়া ওলাইছে সকলোবোৰ অসমতে উপলব্ধ হয়নে প্ৰায়বোৰেই হয় এতিয়া ধৰক আমি কেমোথেৰাপি দিব পাৰোঁ ৰেডিয়েশ্যন দিব পাৰোঁ আৰু খালি এই বন মেৰা ট্ৰান্সপ্লাণ্ট কিছুমান আছে আনাডাৰ মডেলিটি সেইটো আমাৰ এতিয়ালৈকে হোৱা নাই আমি বহুত চেষ্টা কৰি আছোঁ আৰু কিছুমান ইমিউনথেৰাপি আৰু কিছুমান আৰু তাতকৈ এডভান্স থেৰাপি সেইবোৰ আমাৰ ইয়াত নালাগে ইণ্ডিয়াৰ বহুত জেগাতে নাই বাহিৰত আমেৰিকাত আমেৰিকাত আছে সেইবোৰ এতিয়া উপলব্ধ হোৱা নাই বহুত এক্সপেঞ্চিভ আমাৰ এজন লগৰ প্ৰফেচাৰ এজনক মই দিবলৈ হেৰি কৰিছিলোঁ মই আমেৰিকাৰ লগত কৰেছপণ্ডেঞ্চো কৰিছিলোঁ ইটছ কষ্ট এবাউট মোৰ দেন ক্ৰ'ৰ্চ গতিকে সেইবোৰ আছে সেইবোৰ উপলব্ধ হ'ব সম্ভৱ নহয় কিন্তু কিছুমান মেক্সিমামেই আমি ইয়াত আজিকালি উপলব্ধ হয় কাৰণ চৰকাৰে কিছুমান বস্তু ফ্ৰীও দিছে এতিয়া
হয়, গতিকে মানে আমাৰ মানুহবিলাকৰ মনতে ধাৰণা যে যদি কৰ্কট ৰোগী এজন ঘৰত এখনত আহে তেনেহ'লে গোটেই ঘৰখনে আৰ্থিকভাৱে অৱস্থা এটা নোহোৱা হৈ যায় তেওঁলোক, গতিকে এইখিনিতে আমি দৰ্শকক ক'ব পাৰোঁ যে বৰ্তমান সময়ত চৰকাৰৰ পৰা কেনেকুৱা ধৰণৰ মানে সুবিধা প্ৰদান কৰিছে কৰ্কট ৰোগীৰ কাৰণে? বহুত চিকিৎসা, বহুত দৰৱ এতিয়া ফ্ৰীয়ে দিছে, বহুত কিছুমান বন মেৰ ট্ৰান্সপ্লেণ্ট কৰিবলৈ অলপ বাহিৰতে দিবলৈ কিছুমান আছিষ্টেণ্ট দিছে, মই থাকোঁতে হেৰি কৰিছিলোঁ আমি, কিন্তু এতিয়া হৈছে বহুত। কিন্তু এটা আপুনি কোৱাৰ কাৰণে মই ঘটনা এটা মনত পৰিছে, মই যেতিয়া প্ৰথম জইন কৰিছোঁ এজনী সৰু ছোৱালী 16 ইয়াৰ্চ, তাই তেতিয়া মই ব্লাড হেৰি মেডিচিনৰ প্ৰফেচাৰে মোক চাবলৈ ক'লে, মই চাবলৈ গ'লোঁ, কয় ব্লাড মই চাই পেলাইনি ব্লাড টেষ্ট কৰিলোঁ, ব্লেন প্লেন চালোঁ, আল্টিমেটলি মই ক'লোঁ ছাৰ এইটো লিকিমিয়া আছে, সেই বোলে আপুনি হেৰি কৰক, মই আনি পেলাইনি তেওঁক বাপেকক ক'লোঁ যে আপুনি এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰিব লাগিব, ট্ৰিটমেণ্ট দীঘলীয়া হ'ব, অলপ খৰচা হ'ব, আপুনি কি কৰে, তেখেতে স্কুল মাষ্টৰ গহপুৰৰ, তেতিয়া ক'লে মই তেওঁ ক'লে অলপ ৱেবছাইট আহিলে, ছাৰ মই চিকিৎসা কৰিব নোৱাৰোঁ, এই এখেত এই যদি মই চিকিৎসা কৰোঁ মোৰ 3টা ল'ৰা ছোৱালী আছে, ল'ৰা ল'ৰাকেইটা নেখাই মৰিব, গতিকে মোক ছুটি দিয়ক, সেইটো মোৰ ডাঙৰ ট্ৰেজিক, মানে মই ইমান এনেকুৱা এক্সপিৰিয়েঞ্চ হেৰি জীৱনত মানে ইমান ছেটবেক কেতিয়াও পোৱা নাই, তেতিয়া জাষ্ট আহি পাইছোঁ বাহিৰৰ পৰা, সেইটো বেয়া লগা। তাৰপিছৰ পৰা এইবোৰ যে আপোনাক ক'লোঁ কিছুমান ছাকচেছ, কিছুমান মানুহ ভাল হৈছে, বিয়া বাৰু কৰাইছে, ভাল লাগিছে। তেতিয়া মহল আপোনালোকে যিখিনি ৰিচাৰ্চ কৰি আছে, যিবিলাক কষ্ট কৰি আছে, যদি তেনেকুৱা ছাকচেছ ষ্টৰী দেখা যায় তেনেহ'লে সঁচাকৈ ভাল লাগে, আৰু আৰু বেছি কিবা কৰিবৰ কাৰণে কৰিবলৈ মন যায়। আচ্ছা, এইখিনিতে বৰ্তমান সময়ত আজি এবছৰৰ পৰা আমি ক'ভিডৰ লগত সকলোৱে সহবাস কৰি থকা বুলি ক'ব লাগিব, লাহেকৈ যদিও ক'ভিডৰ যিটো মানে প্ৰভাৱ অকণমান লাহে লাহে কমিছে, কিন্তু এইখিনিতে মই জানিব বিচাৰিম যে যিসকল আমাৰ ব্লাড কেঞ্চাৰৰ আমাৰ ৰোগী আছে, তেখেতসকলে এইটো সময়ত বিশেষকৈ কেনেকুৱা ধৰণৰ সাৱধানতা লোৱাটো উচিত? নাই, ব্লাড কেঞ্চাৰ হ'লে এটা কথা হয় কি, মই যিহেতু কৈছোঁ ইনফেকশ্যন হয়, কাৰণ তেখেতলোকৰ ৰেজিষ্টেঞ্চ, বডি ৰেজিষ্টেঞ্চটো কমি যায় নৰ্মেল মানুহতকৈ, আৰু সেইবোৰ আমি ইমিউন কম্প্ৰমাইজ বুলি কওঁ, কেমোথেৰাপি দিয়াৰ পিছতো কিছুমান ৰেজিষ্টেঞ্চ হেৰি হয়, কমি যায়, গতিকে সাৱধানতাটো অলপ বেছিকৈ ল'ব লাগিব, ক'ভিডে নৰ্মেলি ক'ভিড পেচেণ্টক আমি যিখিনি সাৱধানতা তাতকৈ অলপ বেছিকৈ ল'ব লাগিব, আৰু তেওঁলোকে কেয়াৰফুল হোৱাটো ভাল। আৰু পৰহি এজন পেচেণ্ট আহিছে, তেওঁ ব্লাড কেঞ্চাৰ পেচেণ্ট, তেওঁ কিন্তু দুবাৰ ক'ভিড হৈছে, প্ৰথমতে ক'ভিড হ'ল, 3 মাহ হৈছে, তেওঁ মই ভাল হৈ গ'লোঁ, আকৌ হ'ল, তাৰ সেইদিনাখন আহিছে, আহি পেলাই মোক কৈছে মোৰতো ছাৰ আকৌ হ'ল, গতিকে এই তেওঁ ভাবিছে এবাৰ হ'লোঁ মই ৰেজিষ্টেঞ্চ হৈ গ'লোঁ, মোৰ একো নহয়, কিন্তু তেওঁলোকৰ ৰেজিষ্টেঞ্চ অলপ কমটি, গতিকে অলপ বেছি কেয়াৰফুল হোৱাটো ভাল। মানে আমি সাধাৰণ আমি মানুহখিনি যিখিনি সাৱধানতা ল'ব লাগে তাতকৈ অকণমান তেওঁলোকৰ বেছি সাৱধান হোৱাটো প্ৰয়োজন, যিখিনি আমাৰ গভৰ্নমেণ্টে গাইডলাইন বান্ধি দিছে এইখিনিতো মানিবই লাগিব। এইখিনিতে আমি আজি যথেষ্টখিনি কথা পাতিলোঁ এনিমিয়াৰ বিষয়ে আৰু আমাৰ যি ব্লাড কেঞ্চাৰৰ বিষয়ে, আশা কৰিছোঁ আমাৰ দৰ্শকে খুব ধুনীয়াকৈ বুজি পাইছে আৰু খুব ধুনীয়াকৈ আপুনি আচলতে সহজভাৱে আপুনি কৈছে। এইখিনিতে মোৰ মনলৈ এটা কথা আহিছে, আমাৰ মানুহবিলাকৰ দেখা যায় যে কিছুমান স্কিনৰ প্ৰব্লেম হয়, ধৰক কিবা গুটি ওলাইছে বা স্কিনত কিবা খৰজাতীয় কিবা আছে, আমাৰ কয় যে ব্লাডটো বেয়া হৈছে, ব্লাড চফা কৰিব লাগে, ব্লাড চফা হ'লে চব, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এয়া মানুহৰ ভ্ৰান্ত ধাৰণা নে সঁচাকৈ স্কিনৰ প্ৰব্লেমৰ লগত ব্লাডৰ ৰিলেশ্যন আছে? নাই, কিছুমান কৈছে আইৰণ ডেফিচিয়েন্সি এনিমিয়াৰ স্কিনৰ অলপ ডাৰ্ক স্কিন হ'ব বা হেৰি হ'ব, এইবোৰ স্কিনৰ অলপ প্ৰব্লেম হয়, কিছুমান ধৰক ৰাফ হৈ যাব, কিন্তু আৰু কিছুমান যে গুটি গুটি হয়, খজুৱতি নিচিনা হয়, ৰঙা ৰঙা হয়, সেইটো এটা ব্লাডৰ প্ৰব্লেম। আমি এটা বস্তু আছে প্লেটলেট বুলি কওঁ, অনুচক্ৰিকা বুলি অসমীয়াত কয়, আমি সেইটো মানে কমি গৈ মই যে কৈছোঁ ব্লিডিং হয়, স্কিনত ব্লিডিং হয়, আৰু সেই ব্লিডিংটো হ'লে মানে আমি প্লেটলেট কাউণ্টটো চাব লাগে আৰু সেইটো আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ, বাট ইট ইজ ভেৰি ৰিস্কি, মানে এইটো প্লেটলেট কমি যোৱাটো বেছিকৈ কমি গ'লে কেতিয়াবা ব্ৰেইনটো ব্লিডিং হ'ব পাৰে, আৰু প্লেটলেট কমাৰ কাৰণ হৈছে বহুত আছে, কিছুমান ব্লাড কেঞ্চাৰৰ কাৰণেও কমিব পাৰে বা অকল প্লেটলেট কমাও কমিও হ'ব পাৰে, সেইটো আমি কেয়াৰফুল হোৱাটো দৰকাৰ। এতিয়া তেনেকুৱা কোনোবাই দেখে যে মোৰ ৰঙা ৰঙা হৈ গৈছে বা চকলা চকল হৈছে, দুফালে যিটো চকলা চকল হয়, তেতিয়াহ'লে আমি ইমিডিয়েটলি ব্লাডটো পৰীক্ষা কৰিব লাগে। হয়, খুব ধুনীয়াকৈ ক'লে ছাৰ, আৰু আচলতে আজি মই আগতেই কৈছোঁ যে ৰক্তজনিত ৰোগ খুব এটি ডাঙৰ বিষয়, খুব বহল পৰিসৰৰ আচলতে বিষয়, কথা পাতিব লাগিলে আৰু বহুতখিনি আচলতে জানিবলগীয়া আছে, আৰু আজি আপোনাক আমাৰ মাজত পাই মোৰ এনেকুৱা লাগিছে যে আৰু বহুত কথা আপোনাৰ পৰা জানো, লগতে দৰ্শককো জনাওঁ, কিন্তু আমাৰ সময় হৈ আহিছে, আমাৰ অনুষ্ঠান আমি সামৰিব লাগিব, গতিকে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ পুনৰ আপোনাক এইদৰে লগ পাম আৰু বহুত নজনা কথা আপোনাৰ পৰা জানিম। আশা কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠানৰ পৰা আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব, গতিকে আপোনালোক যাতে এনিমিয়াত নুভোগে বা তেনেকুৱা ৰক্তজনিত কোনো ৰোগ যাতে নহয় তাৰ কাৰণে আপোনালোক সাৱধান হওক, সচেতন হওক, আপোনালোক সকলোৰে সুস্বাস্থ্য কামনা কৰি মংগল কামনা কৰি আমাৰ আজিৰ অনুষ্ঠান আমি ইমানতে সামৰিছোঁ। ধন্যবাদ।